কিলোমিটার লাদু আর বিভিন্ন কোড নম্বর ব্যবহার করে টকাখোয়া মরিগাঁও সদর থানার ঔসিক আরক্ষী মুখ্য কার্যালয় ক্লোজ করার নির্দেশনা। বিভিন্ন দুর্নীতি করার রাজহুয়া অভিযোগ আর আইটিআই কর্মী দিলীপ বড়াই ওসির বিরুদ্ধে তোরা গোচরের বিরুদ্ধে ওসি প্রদীপ কুমার নাথলে এই নির্দেশ আহে উলুবাড়ীস্থিত আরক্ষী মুখ্য কার্যালয়ের পর। মোবাইলে মোবাইলে ভাইরাল হয়েছিল ওসিজনের ধনদেবের একাংশ কটুপকথনের অডিও ক্লিপ। কিলোমিটার লাদু আদি বিভিন্ন কোড শব্দের ব্যবহার করে বিভিন্ন ব্যক্তির পর টাকা খাইছিল মরিগাঁও সদর থানার ওসি প্রদীপ কুমার নাথে। আধা কিলোমিটার মানে 50,000, এটা লাদু মানে 1,000 টাকা। হ্যালো, ও আচ্ছা আমার আছে গলো দিও। ও আজি দিগলবে আইছিল কি স্যার? গৈছিল। ও এ স্যার, আমার এই অঞ্চল মরলিকে বলে আপনি বিচাৰিছিল? এই ভয় মই বিচাৰিছো পিছত কথা পাতিম, মই মিটিং কৰিছো। হ'ব ঠিক আছে, দিয়ক স্যার, ঠিক আছে। হয় স্যার, মই মানে এই অঞ্চলক ফোন করলো, তারপর রাতেপা যাব কৈছো, লাড়ু 10টা লৈ বলো সায় মাতিছে, মই মিছা কৈ এইবিলাক মাজত সময় মোক নলবা, মোক বোলো সায় অলপ বেয়া পাইছে, এনেকে মই ডাইরেক্ট কৈছো। মই মাতি মই সেইবিলাক অঞ্চল ফঞ্জল মই চিনি নাপাও দেই। হয় হয় হয়, মই আপোনাকে মাতিছো। হয় হয় হয়, স্যার ফোন কৰিছিলা কোৱাচোন। ও স্যার, মানে এই অঞ্জলে মোলে ফোন করে হেরি করে আছে, কইছে আপনি দীঘল বইট বোলে তাকে বিচারি আছে। তারপর মই কইছো মইতো স্যার হেনান যা কই আছে, একটা কাম করাছন তুমি 5টা বাজার আহি আছন, 5টা সাড়ে 5টা কন্ডি হওয়া লগে লগে মই বলে এটা করেছ তুমি? মই এটা আছো আপনার গাঁওতে আছো, তুমি কন্ডি হওয়া লগে লগে মসলা আহি গেছো। ঠিক আছে, আজি ইয়াতো মানে বহুত অপারেশন কইছো, 2-3টা ধরিছো মই। হয় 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 হব দিয়ক, ঠিক আছে। তুমি ওচৰত মানুহ আছে না? ওচৰত মানুহ তেনেকে নাই, আমি কাম কৰা দুই এটা আছে স্যার, শুনা নাই? ঠিক আছে ঠিক আছে, আছে না, আহাটো আহিবা, লাডু 10টা লৈ আহিবা। কি কলে? লাডু 10টা লৈ আহিবা, লাডু 10টা লৈ আহিবা, লাডু 10টা লৈ আহিবা। হেল্ল' স্যার, ৰুমতে আছে নে হেৰিতে আছে, অফিচতে আছে? এইবোৰ অডিঅ' এতিয়া মৰিগাঁও ৰাইজৰ মোবাইলে মোবাইলে। কেছ ডায়েৰীত সলনি কৰিবলৈ এজন যুৱকে দাম দৰ মাৰিছে মৰিগাঁও থানাৰ অ'চি প্ৰদীপ কুমাৰ নাথৰ লগত। যুবকজনে নিজৰ মুখেৰে সংবাদ মাধ্যমত জনাইছে সকলো। আনহাতে অ'চিজনে মৰিগাঁও বিভিন্ন ঠাইত চলি থকা অবৈধ তীৰ জুৱা আদি মালিকবোৰৰ পৰা মাহেকীয়া কালেকচন কৰিছিল আৰু টকা লৈছিল কোড লেংগুৱেজত। লাডু 10টা লৈ আহিব, এটা লাডু মানে 1,000 টকা, আৰু বিচাৰিছিল 10টা লাডু। এই সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত কৰি অ'চিজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মৰিগাঁও আৰক্ষী অধীক্ষকক এখন এজাহাৰ দাখিল কৰিছিল RTI কৰ্মী দুলাল বৰাই। দুলাল বৰাৰ এজাহাৰৰ ভিত্তিতেই সদৰ থানাৰ কেছ নং 326/19 U.S. 384/120B IPC ধৰাত গোচৰ পঞ্জীয়ন হৈছিল। আনহাতে দুলাল বৰাৰ অভিযোগ, প্ৰদীপ কুমাৰ নাথ যি ঠাইতে যায় তাত এক প্ৰকাৰৰ সন্ত্ৰাসৰ সৃষ্টি কৰে, লগতে অ'চিজনে গড় হত্যাৰ লগত জড়িত বুলি অভিযোগ কৰে দুলাল বৰাই। আনহাতে ৰাইজৰ বিভিন্ন অভিযোগ আৰু কোড লেংগুৱেজৰে ধন দাবী কৰাৰ সন্দৰ্ভত DGPয়ে এক তদন্ত কৰাৰ দায়িত্ব দিছিল মৰিগাঁও SP স্বপ্ননীল ডেকাক। যে মৰিগাঁও সদৰ থানাৰ যিজন অ'চি আছে প্ৰদীপ নাথ, এইজন এজন ঘোষখোৰ বিষয়া, আৰু এওঁৰ বিৰুদ্ধে মানে মই এটা এখন FIR দাখিল কৰিছোঁ SP মহোদয়ৰ হাতত। এইকাৰণেই কৰিব লগা হৈছে যে তেওঁ বিভিন্ন সময়ত মানে মৰিগাঁওবাসীক, বা অকল মৰিগাঁওবাসী বুলি ক'লে ভুল কথা কোৱা হ'ব, তেওঁ য'তেই নাথাকক তাতেই তেওঁ সন্ত্ৰাসৰ সৃষ্টি কৰে। ইয়াৰ পূৰ্বে তেওঁ খেতিত আছিল, খেতিত তেওঁ কয়লাৰ পৰা আৰম্ভ কৰি বিভিন্ন দুই নম্বৰী কামত তেওঁ জড়িত হৈছিল। ইয়াৰ পূৰ্বে তেওঁ মানে যেতিয়া নেলিত আছিল তেতিয়া তেওঁ কাঠচুৰিত জড়িত আছিল, বা বিভিন্ন সময়ত মুঠতে তেওঁৰ মানে কোনো দুই নম্বৰী কাম সীমা নাই। আৰু লগতে আপুনি আপোনালোকে শুনিলে আচৰিত হ'ব যে এইজন পুলিচ বিষয়া গড় হত্যাতো জড়িত আছে, কাৰণ গড় খৰ্গ বিকিও এওঁ পইচা লোৱা উদাহৰণ এওঁৰ বিৰুদ্ধে আছে। গতিকে এই সকলোবিলাক বিষয়ৰ পুংখানুপুংখ তদন্ত কৰাৰ কাৰণে মই আজি SP মহোদয়ৰ হাতত তেওঁৰ বিৰুদ্ধে এখন FIR দাখিল কৰিছোঁ, আৰু এই FIRখনৰ ওপৰত মই নিৰ্ভৰ কৰি এটা গোচৰ ৰুজু কৰি অন্ততঃ তেওঁৰ ওপৰত নজিৰবিহীন শাস্তিৰ ব্যৱস্থা কৰক আৰু তেওঁক ইমিডিয়েট মানে এৰেষ্ট কৰি জেল হাজতলৈ প্ৰেৰণ কৰক। এইখিনি কৰি কাৰণে মই আজি SP মহোদয়ৰ
মহোদয় কাৰ্যালয়লৈ আহিছো আৰু এফআইআৰ দাখিল কৰিছো। গতিকে মই আপোনালোকৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম যে তেখেতৰ জ্ঞাতসাৰে বা অজ্ঞাতসাৰে তেখেতৰ গৃহ বিভাগত এনেকুৱা দুই নম্বৰী যিখিনি কাহিনী ঘটি আছে, এনেকুৱা দুই নম্বৰী পুলিচ অফিচাৰৰ বিৰুদ্ধে অন্তত মানে শূন্য সহনশীল চৰকাৰখনে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক। আৰু লগতে মই ডিজিপি মহোদয়কো ক'ম, কাৰণ এইকাৰণে ক'ব লগা হৈছে কাৰণ বিভিন্ন সময়ত বিভিন্ন মিডিয়াৰ জৰিয়তে এই গোটেই কথাখিনি স্পষ্ট হৈ পৰিছে যে তেওঁ এজন ঘোষখোৰ পুলিচ বিষয়া, তেওঁ কেনেকৈ লাডু লাগে, আধা কিলোমিটাৰ মানে কোড লেংগুৱেজ কেনেকৈ ব্যৱহাৰ কৰে, সকলোবিলাক কথা স্পষ্ট হৈ পৰিছে। গতিকে ইয়াৰ পিছত যদি তেওঁক এৰি দিয়া যায় তেতিয়াহ'লে কিন্তু তেওঁ ইয়াতকৈ আৰু আমাৰ কাৰণে দুখৰ বিষয় নহ'ব বা অসমৰ মানে জনসাধাৰণৰ অন্তত পুলিচৰ ওপৰত বা গৃহ বিভাগৰ ওপৰত কোনো বিশ্বাস নাথাকিব। অৱশেষত আৰক্ষী বিভাগত উঠি ৰজা বহি ৰজা অ'চি প্ৰদীপ কুমাৰ নাথক এই নিৰ্দেশনাৰ জৰিয়তে উলুবাৰী আৰক্ষীৰ মুখ্য কাৰ্যালয়ত তৎকালে কাৰ্যকৰী হোৱাকৈ ক্লোজ কৰে। মৰিগাঁৱৰ পৰা মানস নাথৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।